কাৰোবাৰ কাষত থাকি অৱহেলা প্ৰাপ্ত হোৱাতকৈ তাৰ জীৱনৰ পৰা আঁতৰি অহাটো বহুত ভাল যি নিজৰ কষ্ট ভালদৰে বুজিব পাৰে সি আনক কষ্ট দিব নোৱাৰে কাৰণ সি জানে কষ্ট এটা বিষাক্ত বস্তুৰ দৰে এই পৃথিৱীত আৰু একো নাই যিমান কাজিয়াৰ পিছতো যি তোমাক এৰি থাকিব নোৱাৰে তেওঁৰ কাৰণে তুমি বহুত প্ৰিয় সঁচা ভাল পোৱাই এটা অসহায় জীৱনক নতুন ৰূপ দিব পাৰে আৰু এটা মিছা ভাল পোৱাই এটা জীৱনক ধ্বংস কৰি দিব পাৰে ভালপোৱা হ'ল এনেকুৱা এটা মায়া তুমি যিমান দূৰত যাবা সিমান কাষত টানিবা যিমান পাহৰিবা সিমান মনত পৰিব আৰু যিমান হাঁহিবা তাতোতকৈ বেছি কান্দিব পাবা কাগজৰ নাও দি কেতিয়াও নদী পাৰ হৈ যোৱা নাযায় ঠিক তেনেকৈ অবিশ্বাস আৰু সন্দেহ লৈ কেতিয়াও ভাল পোৱা নাযায় অলপ কষ্ট পালেই যি কান্দে তেওঁ বহুত সৰল হয় তেওঁৱে এই পৃথিৱীত বেছি ঢৌকা খায় ভাল মানুহবোৰে সকলোতকৈ বেছি কষ্ট পায় কাৰণ তেওঁ সকলোকে নিজৰ দৰে ভাল বুলি ভাবি লয় যি তোমাক পাট্টা নিদিয়ে তেওঁক পাট্তা দিয়াৰ কোনো দৰকাৰ নাই কাৰোবাৰ বিষয়ে চিন্তা কৰাটো ভুল কথা নহয়েই কাৰোবাৰ বিষয়ে চিন্তা কৰি আপোনাৰ জীৱন নষ্ট কৰাটোহে ভুল জীৱনত দুই ধৰণৰ মানুহৰ পৰা দূৰত থকা ব্যস্ত মানুহ আৰু স্বাৰ্থপৰ মানুহ কাৰণ ব্যস্ত মানুহে নিজৰ ইচ্ছামতে তোমাৰ লগত কথা পাতিব আৰু স্বাৰ্থপৰ মানুহবোৰে দৰকাৰ হ'লে তোমাৰ লগত কথা পাতিব প্ৰতিজন মানুহৰ ধ্বংস হোৱাৰ প্ৰধান কাৰণ হৈছে নিজকে বেছি জ্ঞানী আৰু চতুৰভাৱে অভিমান বহুত বেয়া বস্তু যি দুখন হৃদয়ক এক হ'ব নিদিয়ে শৰীৰৰ আঘাত ঠিক হৈ যায় কিন্তু মানসিক আঘাতে মানুহক ভিতৰি ভিতৰি হত্যা কৰি পেলায় ভাল লগাৰ বহুত কাৰণ থাকিলেও ভাল নলগাৰ এটা কাৰণেই যথেষ্ট ভাল পোৱা আৰু বন্ধুত্ব সঠিক মানুহৰ লগত হ'লে জীৱন সলনি হৈ যায় আৰু ভুল মানুহৰ লগত হ'লে জীৱন শেষ হৈ যায় কিছু মানুহৰ ভাগ্য ইমানেই বেয়া অধিক ভালপোৱা দিয়াৰ উপৰিও বিনিময়ত পায় কেৱল কষ্ট আৰু অৱহেলা কিছুমান মানুহেই প্ৰমাণ কৰি দিয়ে যে তেওঁ বিশ্বাস আৰু ভাল পোৱাৰ যোগ্য নহয় জীৱনত যদি অকলে কিবা কৰি দেখাব বিচাৰা তেনেহ'লে অকলে কিদৰে যুঁজিব লাগে তাক শিকি লোৱা প্ৰকৃত পুৰুষ তেওঁৱেই যি আন্ধাৰ ৰাস্তাত ছোৱালীৰ সুযোগ নলয় দায়িত্বহে লয় এটা সময়ত তুমি বুজিবা যে জোৰ কৰি কাৰোবাক খৰিৰ পোৱা যায় কিন্তু তেওঁৰ হৃদয়ত স্থান পোৱা নাযায় শান্তি খুব সৰু শব্দ এটা কিন্তু খুব দামী ইয়াক কেতিয়াও কিনা নাযায় ইয়াক বিচাৰি উলিয়াব লাগিব দুখ সহ্য কৰা মানুহবোৰ এদিন সুখী হ'ব কিন্তু যি মানুহক কষ্ট দিয়ে তেওঁ কোনোদিনে সুখী হ'ব নোৱাৰে পৃথিৱীত সকলোতকৈ আপোন হ'ল চকু পানী কাৰণ সি তোমাৰ সুখৰ সময়ত নাথাকিলেও তোমাৰ দুখৰ সময়ত ঠিকেই লগ দিব অতীতৰ কষ্ট তুমি পাহৰি যোৱা কিন্তু তাৰ পৰা তুমি যি শিকিলা তাক পাহৰি নাযাবা কাৰোবাক যদি তোমাৰ ভাল নালাগে তাৰ লগত গোপনে অভিনয় নকৰিবা তাক কৈ দিয়া কাৰণ তোমাৰ অভিনয় কেৱল তাৰ বিশ্বাস নহয় গোটেই জীৱন নষ্ট কৰি দিব পাৰে নিজৰ ব্যক্তিগত কথাবোৰ কাকো কোৱা ঠিক নহয় কাৰণ কাজিয়াৰ সময়ত তোমাৰ কাষৰ মানুহেই সেই কথা কৈ তোমাক ক্ষতি কৰিব পাৰে ভালপোৱা কেৱল ছবি আৰু কল্পনাতে সুন্দৰ বাস্তৱত বহুত কঠিন এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ